নমস্কার, এই মুহূর্তত আন এটা গুরুত্বপূর্ণ খবর লৈ আহিছো। চৌবিশ ঘণ্টাৰ সম্পূৰ্ণ নহওঁতে যোৰহাট আৰক্ষীৰ জালত পৰিল চিকিৎসক হত্যাকাৰী। যোৰহাটৰ চাঞ্চল্যকৰ কনিষ্ঠ সমীয় চিকিৎসকৰ যি হত্যাকাণ্ড আছিল আৰু সেই হত্যাকাণ্ডৰ অপৰাধীৰ জালত পৰিছে যোৰহাট আৰক্ষীৰ। আমি এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ জনাই আছো, যোৰহাটৰ চাঞ্চল্যকৰ কনিষ্ঠ সমীয় চিকিৎসকৰ হত্যাকাণ্ড আৰু চৌবিশ ঘণ্টা সম্পূৰ্ণ নহওঁতে যোৰহাট আৰক্ষীৰ জালত পৰিছে চিকিৎসকৰ হত্যাকাৰী। আৰু চৰকাৰী হোমিঅ চিকিৎসক ৰাহুল বসুমতাৰীৰ হত্যাকাৰী গ্ৰেপ্তাৰ কৰা হৈছে। আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ হৈছে ৰাহুল বসুমতাৰীৰ হত্যাকাৰী দিগন্ত তাঁতি। চৌবিশ ঘণ্টাৰ ভিতৰত হত্যাকাৰী গ্ৰেপ্তাৰ প্ৰতিশ্ৰুতি দিছিল যোৰহাট আৰক্ষীয়ে। আৰু শনিবাৰে পুৱা ভাড়াঘৰত উদ্ধাৰ হৈছিল ওদালগুৰিৰ ৰাহুলৰ মৃতদেহ। ৰাহুলক হত্যা কৰি হত্যাকাৰীয়ে লৈ গৈছিল ৰয়েল এনফিল্ড বাইক। আৰু হত্যাকাৰী দিগন্ত তাঁতিক মাৰাথান জেৰা চলাই আছে যোৰহাট আৰক্ষীয়ে। যোৰহাট আৰক্ষীৰ বৃহৎ সফলতা, চৌবিশ ঘণ্টা সম্পূৰ্ণ নহওঁতে জালত পৰিছে জে কে এছ মেমৰিয়েল হোমিঅ'পেথিক মহাবিদ্যালয়ৰ কনিষ্ঠ চিকিৎসক ডাক্তৰ ৰাহুল বসুমতাৰীৰ হত্যাকাৰী। আৰক্ষীয়ে প্ৰতিশ্ৰুতি দিছিল যে চৌবিশ ঘণ্টাৰ ভিতৰত কৰায়ত্ত কৰিব হত্যাকাৰীক, আৰু সেই প্ৰতিশ্ৰুতি ৰক্ষা কৰিছে। চৌবিশ ঘণ্টা পূৰ নহওঁতেই যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে চিকিৎসকগৰাকীৰ হত্যাকাৰী। আৰু হত্যাকাৰীটোৰ নাম দিগন্ত তাঁতি। আমি এই মুহূৰ্তত এখন ফটোগ্ৰাফ দেখুৱাইছোঁ, এয়া হৈছে দিগন্ত তাঁতি। এই দিগন্ত তাঁতিয়ে হত্যা কৰিছিল কে এছ মেমৰিয়েল হোমিঅ'পেথিক মহাবিদ্যালয়ৰ কনিষ্ঠ চিকিৎসক ডাক্তৰ ৰাহুল বসুমতাৰীক। যোৰহাটৰ টুকলাই চাহ গৱেষণা কেন্দ্ৰৰ সমীপৰ পৰা আৰক্ষীয়ে আটক কৰিছে দিগন্তক। যোৰহাটৰ চন্দন নগৰৰ বাইলেন ফৰ্টস্থিত ভাড়াঘৰৰ কোঠাত ক্ষত বিক্ষত অৱস্থাত উদ্ধাৰ হৈছিল ডাক্তৰ ৰাহুল বসুমতাৰীৰ মৃতদেহ। আৰু তাৰ পাছতে যোৰহাট আৰক্ষীয়ে চলাইছিল তীব্ৰ অভিযান, আৰু অৱশেষত আটক কৰিবলৈ সক্ষম হয় দিগন্ত তাঁতিক। আৰু ইতিমধ্যে যোৰহাট আৰক্ষীয়ে ডাক্তৰ ৰাহুল বসুমতাৰীৰ মোবাইল ফোন দিগন্ত তাঁতিৰ পৰা উদ্ধাৰ কৰিছে। অৱশ্যে ডাক্তৰ ৰাহুল বসুমতাৰীৰ থাণ্ডাৰৱাৰ্ড বাইকখন উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই বুলি জানিব পৰা গৈছে। অৱশ্যে বৰ্তমানলৈ জানিব পৰা হোৱা নাই চিকিৎসকগৰাকীক কিয় হত্যা কৰা হ'ল, আৰু দিগন্ত তাঁতি নামৰ এই লোকজনে কিয় হত্যা কৰিলে চিকিৎসকগৰাকী, সেই বৰ্তমান মুহূৰ্তলৈ কিন্তু তাৰ কাৰণ জানিব পৰা হোৱা নাই। যোৰহাট আৰক্ষীয়ে প্ৰতিশ্ৰুতি দিছিল যে চৌবিশ ঘণ্টাৰ ভিতৰত কৰায়ত্ত কৰিব হত্যাকাৰীক, আৰু সেই মৰ্মে চৌবিশ ঘণ্টা পূৰ নহওঁতেই হত্যাকাৰীক কৰায়ত্ত কৰিবলৈ সক্ষম হৈছে। আৰু এক প্ৰকাৰ এয়া ক'ব পাৰি যোৰহাট আৰক্ষীৰ বৃহৎ সফলতা। আৰু সমগ্ৰ যোৰহাট জুৰি চাঞ্চল্যৰ সৃষ্টি হৈছিল এই হত্যাকাণ্ডক লৈ। কে এছ মেমৰিয়েল হোমিঅ'পেথিক মহাবিদ্যালয়ৰ কনিষ্ঠ চিকিৎসক ৰাহুল বসুমতাৰীক হত্যা কৰিছিল এই দিগন্ত তাঁতি নামৰ লোকজনে। আৰু অৱশেষত যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় এই দিগন্ত তাঁতিক। যোৰহাটৰ চন্দন নগৰৰ বাইলেন ফৰ্টস্থিত ভাড়াঘৰৰ কোঠাত উদ্ধাৰ হৈছিল ডাক্তৰ ৰাহুল বসুমতাৰীৰ মৃতদেহ। আৰু তাৰ পাছৰে পৰা আৰক্ষীয়ে অভিযান চলাই আছিল হত্যাকাৰীক কৰায়ত্ত কৰিবৰ বাবে। আৰু যোৰহাট আৰক্ষীয়ে ইতিমধ্যে ডাক্তৰ ৰাহুল বসুমতাৰীৰ মোবাইল ফোন দিগন্ত তাঁতিৰ পৰা জব্দ কৰিছে।